তো হেল্লো গাইস, ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল। মই জীবাশে মই আৰু নতুন ভিডিও এটা আপোনালোক সকলোকে মোৰ চ্যানেললৈ স্বাগত জনাইছো। আৰু আজি হৈছে দিৱালী আৰু আমাৰ পোৱালিকেইটাই লাইভ ফিডিঙত পুৰা ব্যস্ত, লাইভ ফিডিং কৰাত ব্যস্ত। একদম ইফালে লাইভ ফিডিং কৰিছে, ৰাতি দেখিব, ৰাতি মজাকে দেখাই দিম আপোনালোক সকলোকে। আৰু এতিয়া আমাৰ ঘৰত এটা সৰু সুৰাকে খানা এটা হ'ব, মানে আমাৰ লগৰখিনিয়ে মিলি এটা আজি খানা খাওঁ বুলি ভাবিছোঁ। সিহঁতি আহি আছে, পাবহি আৰু অলপ পাছতে। তেন্তে আপোনালোকক দেখাই যাওঁ, চাই যাওক ভিডিঅ'টো আৰু কেনেকুৱা পায় সকলোৱে কমেণ্ট কৰি জনাব। তেন্তে ব'লক। আৰু এইফালে আমাৰ খানা খোৱা যা যোগাৰ চলি আছে। এইফালে আলু বিলাহী পিঁয়াজ কাটি থৈছোঁ ধুনীয়াকৈ। আৰু এইফালে পৰিছ জাইনা চবনালী, আমি গোটেইকেইজনীয়ে চব্জি কটাত ব্যস্ত হৈ আছোঁ। আৰু মাংস আনিবলৈ গৈছে, কোনে কোনে গৈছে আমি মই দেখাম বাৰু আপোনালোকক। তেন্তে আমি চব্জিখিনি কাটি লওঁ, আপোনালোকক দেখাই আছোঁ আগলৈ। আৰু এইফালে মই চব্জি বনাই আছোঁ, কুকুৰা মাংস আৰু আলু। তেন্তে বনাই লওঁ, আপোনালোকে ভিডিঅ'টো আগলৈ চাই থাকক আৰু কেনেকুৱা হয়। হেল্ল' গাইজ, গুড ইভিনিং, হেপী দিৱালী মোৰ ফালৰ পৰা সকলোৰে। দিৱালীৰ অলেখ শুভকামনা থাকিল আপোনালোকলৈ। আৰু খানা চানা খাই মেলি সকলো মোৰ লগৰবোৰ গ'লগৈ, ভালকৈ ইমান ভিডিঅ' কৰিব নাপালোঁ, মানে লৰালৰি হ'ল। আৰু খানাটো অকণমান দেৰিকৈ মানে যা যোগাৰ হ'ল, আহি চবৰে আহিব অলপ দেৰি হৈ গ'ল। চ' এতিয়া দিৱালীৰ চাকি তাকি জ্বলালোঁ, মই চাকি জ্বলালোঁ। ইফালে মায়ে মম জ্বলাই আছে গিলত। তেন্তে ব'লক, আমাৰ ঘৰখননো দেৱালীত কেনেকুৱানো লাগিছে চাওক। আৰু আমাৰ ভাড়া ৰুমৰ মানুহবিলাকে কিমান ধুনীয়াকৈ সজাইছে দেখাওক আপোনালোকক। মায়ে মম জ্বলাই আছে, কমেণ্ট কৰি জনাব। আৰু এইফালে দীপা খুৰীহঁতে ধুনীয়াকৈ জ্বলাইছে, এইফালে মাহীহঁতে জ্বলালে। এইয়া শীতলত চাকি দিলোঁ, চুলি খাইছোঁ। এইয়া চাচিহঁতে জ্বলাইছে, এইফালে মাহীহঁতে জ্বলালে। আৰু এইয়া কল মম দিছোঁ, ই মম এদায় হ'ল দেখোন, বহুত সোনকালৰ পৰা জ্বলালোঁ চাগে দেই মমখিনি। আমাৰ পোৱালি তাতে গৈ আছেগৈ চাগে। পাপু কি কৰিছ, এটা এটা ফুটাই দেখাওঁ। জীৱন উজ্জ্বল হয় পৰক, তাকে কামনা কৰিছোঁ। আৰু এইফালে আমাৰ খুৰাহঁতৰ সেইটো ভাই মানুহ, ভাই মানুহ হাই কৰে, দিদি মম জ্বলাই আছে। ই তাতো মম এটা হ'বলৈ কল গৈছে, মই ফুটা আকৌ আকৌ ফুটাই দে, আগতে ফুটা
Pobal singa singa lagi baru pon nol lebi. Ini kan talmai gol. Wali agam, sabo dulu alis deh. Jadi siapa? Jadi go. Oh my god. Danger. Hanya bahini. Oh, mau fibital leh? Kamu fibital leh? Kamu jalan apa punya? Kamu kiri mau puna. Mau ada hal siapa? Maina, polisa. Mau mana lelak? Mau buat apa? Ye, diwali buli fast sih kui. Oh, mana u? Lo, oh dah kok, dah ni kan kerja lah. Oh, iya iya maina. Maina, maina pelajar dia. Iya, maina dulu lagi sih maina. Outa, sokoli. Bago bago. Eh sokoli tu putih hekan ni bea. Nolai aku dah ini sokoli tu jalan ini upon nasi dah bo. কি হব হে ও ও তোর ফ্রেন্ডস আজি লাগা ভিডিওটি মানে হামৰণি মাৰিছো লগ পাইছো আপোনাক আৰু এটা নতুন ভিডিওৰ হৈতে তেতিয়া লৈকে বাই বাই আৰু সকলোৱে দিৱালী এণ্ড দেউলি এনজয় কৰক ভালকৈ আৰু সাৱধানতা মানি চলিব কাৰণ দিৱালীত বহুত দুৰ্ঘটনা ঘটি থাকে সো সকলোকে মোৰ ফালৰ পৰা দিৱালী শুভেচ্ছা আকৌ এবাৰ জ্ঞাপন কৰিছো তেন্তে বাই বাই লগ পাইছো আপোনাক আৰু এটা নতুন ভিডিওৰ হৈতে আৰু আজি ভিডিওটো আপোনালোকে কেনেকুৱা পালে হেতু কমেন্ট কৰি জনাবলৈ নাপাহৰিব আৰু ভিডিওটো এবাৰ লাইক কৰি যাব আৰু আপোনালোকে যদি মোৰ চেনেলটো নতুনকৈ চাই আছে তেনে মোৰ চেনেলটো সাবস্ক্রাইব কৰি কাষতে থকা বেল আইকনটো ক্লিক কৰি দিব যাতে মোৰ আহিবলগীয়া নতুন ভিডিওবোৰ নটিফিকেশ্যন আপোনালোকে সকলোতকৈ আগতে পায় তেনে ইমানখিনি আপোনালোকে মোৰ কাৰণে কৰিব বুলি আশা থাকিল বাই বাই তেন্তে সো হে হেলো দোস্তো বেক টু মাই ইউটিউব চেনেল আজি দেৱালী বুলি লাইভ ফিটিং কৰি আছো আৰু আপোনালোকে গম পাই আছে দেৱালী বুলি সেইকাৰণে আজি চাই থাকক লাইভ ফিটিং কৰি আছো হিয়াৰ বাহিৰ ঘৰ হোৱানা সুৰেৰে দিয়ানা প্ৰেৰণা হিয়াৰে খাবতি ৰোৱানা